হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ঋতুৰাজ ব্লগ। আজি এটা নতুন ভিডিঅ' সৈতে আপোনালোক সকলোকে মোৰ চেনেললৈ বহুত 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 বেছি স্বাগতম। আৰু আজি ভিডিঅ'টো কিহৰ ওপৰত হৈছে আপোনালোকে গমেই পাইছে, আৰু মানে বহুতৰে মানে বহুতে মোক কমেণ্ট তাৰপিছত ইনষ্টাগ্ৰাম মেছেজ কৰিছিল যে গিভৱে ৰিজাল্ট লাগে, বহুতে মানে বহুতে কৈছে। কিন্তু মোৰ অলপ প্ৰব্লেম হোৱাৰ কাৰণে মই গিভৱে ৰিজাল্টটো দিব পৰা নাছিলোঁ। তো গিভৱে ৰিজাল্ট দিম বাৰু, তাৰ আগতে মানে মোৰ অপিনিয়ন অলপ কথা আপোনালোক ক'ম, কাৰণ আপোনালোক থাম্বনেইলত দেখিছে অসমৰ মানে ইউটিউব কি হৈছে বৰ্তমান। তো তাৰ লৈ মোৰ অপিনিয়ন আপোনালোকে কি ভাবে নাজানো, কিন্তু মই যিখিনি ভাবোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কাৰণ অসম মইও এজন অসমীয়া মানে ভিডিঅ' ক্ৰিয়েটৰ, তো মোৰোতো অলপ অপিনিয়ন থাকে ন, তো সেইকাৰণে। তো ফ্ৰেণ্ডছ, আপোনালোকে কেইদিন গমেই পাইছে মানে বেলেগ এজন ক্ৰিয়েটৰে মানে বিপৰীত ক্ৰিয়েটৰজনৰ ওপৰত মানে সঁচা মিছা এইবোৰ কথা কৈ, কোন সঁচা কোন মিছা এইটো মই নাজানো। কাৰণ মই ভাবোঁ কি ভুল চবৰে আছে, যোনে যোনে ভুল কৰিছে মানে তেওঁলোকে মানে উপলব্ধি কৰিব লাগে, মই সেইটোৱে ভাবোঁ। কাৰণ অসমত মানে মানুহে মানে মই বা আপোনালোক যিমানকেইজন আছে, আপোনালোক ভিডিঅ' চাইছে, ভিডিঅ'ত মানে কিবা এটা শিকিব বা কিবা এটা জানিব, কিবা নোচোৱা মানে নেদেখা জেগা বা নেদেখা বস্তু আপোনালোক দেখাব, তো সেইটোৱে হৈছেতো ইউটিউব। মই তেনেকৈ ভাবোঁ, কাৰণ মই তেনেকৈ ভিডিঅ' বনাই আছো ইমান দিনে। তো যি নহওক, মই যিখিনি জানিব পাৰিছোঁ ভুল চবৰে আছে, মানে যিমানকেইজনক মানে কৈ আছে তেনেকুৱা ভুল চবকেইজনৰ আছে। সেইকাৰণে মই ভাবোঁ কি এইবিলাক যিমানখিনি হৈ আছে কাজিয়া মানে বেলেগ এজনে বেলেগক কিবাকিবি দেখাই মানে এইটো বহুত মানে মোৰ ক'বৰ ভাষা নাই। কাৰণ চবকে কংকন দা বা বিকাশ দা বা টিমটোক সকলোকে মই ভাল পাওঁ, সকলোক সমান পৰিমাণে ভাল পাওঁ, কিন্তু তেনেকৈ তেওঁলোকৰ মাজত এনেকৈ কাজিয়া লাগি থাকিলে ভাল নালাগে। তো যি কি নহওক, মোৰ ফালৰ পৰা মই এতিয়া অনুৰোধ জনাম বিকাশ দাক কংকন দাক যে যিমানখিনি হৈ আছে অতি সোনকালে সেইখিনি চল্ভ কৰক আৰু আগৰ দৰে কৰক। কাৰণ ইউটিউবত মানে মানুহে কাজিয়া বা এইখিনি চাবৰ কাৰণে ইউটিউব মানুহে নাচায়। মানুহে মই ক'লে কি কি কাৰণে চায়, আৰু আপোনালোক হৈছে ডাঙৰ মানে ইউটিউবাৰ, মানে আপোনালোক বহুত ডাঙৰ ক্ৰিয়েটৰ ইউটিউব, কাৰণ আপোনালোক বহুতে ফ'ল' কৰে। যেনেকৈ মই ফ'ল' কৰোঁ তেনেকৈ মোৰ দৰে হাজাৰজনে আপোনালোক ফ'ল' কৰে। তো প্লিজ মই অনুৰোধ জনাইছোঁ আপোনালোক এইবোৰ চব বাদ দিয়ক আৰু আগৰ দৰে ধুনীয়াকৈ আমাৰ ইউটিউবত ধুনীয়া ধুনীয়া ভিডিঅ' ধুনীয়া ধুনীয়া কণ্টেণ্টৰ পৰা ভিডিঅ' দিয়ক। তো আপোনালোক মই এইখিনি জনালোঁ মোৰ অপিনিয়ন, আপোনালোকে কি ভাবে নাজানো। তো এইখিনি আছিল। তো ফ্ৰেণ্ডছ, এতিয়া মই গিভৱে ভিডিঅ'টোৰ মানে আগবাৰোঁ। বহুতেই মানে বহুত কিবাকিবি কৈছিল, আৰু আপোনালোকে এটা কথা কৈ দিওঁ, ভিডিঅ'টো সম্পূৰ্ণ নোচোৱাকৈ নিগেটিভ কমেণ্ট প্লিজ নামাৰিব। কাৰণ বহুত কষ্ট কৰি ভিডিঅ'টো বনাওঁ, কাৰণ বহুতে যিবিলাকে ভিডিঅ' কৰে বা তেওঁলোকে গম পায় কিমান কষ্ট হয় এটা ভিডিঅ'ত। তো সেইকাৰণে কৈছোঁ ভিডিঅ'টো সম্পূৰ্ণ নোচোৱাকৈ প্লিজ নিগেটিভ কমেণ্ট নামাৰিব। আৰু মই আগতে কৈছোঁ ডিছলাইক মাৰা আগতে কিয় ডিছলাইক মাৰিছে, মোৰ কি বেয়া পাইছে সেইটো প্লিজ মোক জনাব, কাৰণ তেতিয়াহে মই নেক্সট ভিডিঅ'টোত মই আপোনাৰ মানে সেই ভুলখিনি নোহোৱাকৈ ভিডিঅ'টো কৰিব পাৰিম। তো যি কি নহওক, এতিয়া গিভৱেটো ভিডিঅ'ত আৰম্ভ কৰোঁ আৰু মই ধুনীয়াকৈ কৈ থাকিম আৰু আপোনালোক স্ক্ৰীণত ধুনীয়াকৈ আহি থাকিব কেনেকুৱা কি কৰিম। তো ফাৰ্ষ্টতে লিংকটো কপি কৰি লওঁ ইউটিউবত গৈ, আপোনালোকে জানে কমেণ্ট পিকাৰ ডট কম, মই আগৰ ভিডিঅ'টো কৈছিলোঁ গিভৱেটো কমেণ্ট পিকাৰ ডট কম, তাতে মানে গিভৱেটো হ'ব ধুনীয়াকৈ, তাতে সেই ৱেবছাইটতে হ'ব কোন উইনাৰছিলে গৈ। আৰু মই আপোনালোকে এটা কথা কৈ দিওঁ, মানে গিভৱে ৰিজাল্টটো দিয়াৰ আগতে প্লিজ মন দি শুনিব, এইটোত ইয়াতে বহুতকেইটা কমেণ্ট মাৰিছে, চাগে 128টা নে 129টা মানে পাৰ্টিচিপেট কৰিছে, আৰু প্লিজ যাতে কোনোৱে মোক বেয়া নাপায়, কাৰণ মই দিব পৰা বস্তু নহয়। সেইকাৰণে এইটো লাকি ড্ৰ কৰিছোঁ, আৰু মোৰ ইমান সম্বলো নাই যে আপোনালোক সকলোকে, মোৰতো সকলোকে দিব মন যায় আপোনালোকে যিমানকেইজনে মোৰ ভিডিঅ' চায়, কিন্তু সকলোকেতো দিব নহ'লে, সেইকাৰণে লাকি ড্ৰ পাতিছোঁ। কোনোবা এজনে হয়তো পাব, মোৰ মনটো ভাল লাগিব, কাৰণ ভিডিঅ' চোৱা একজন মানুহে পালে পোৱা মানে মোৰ মনটো ভাল লাগে। তো সেইকাৰণে আপোনালোক কৈছোঁ যে তো সদায় জিকিব শিকক, এইটোতো সৰু বস্তু, কাৰণ ময়ো বহুত গিভৱেত পাৰ্টিচিপেট কৰিছোঁ কিন্তু আজিলৈ একো গিভৱেতে মই পোৱা নাই, বহুত কৰিছোঁ যেতিয়াৰ পৰা মোবাইল লৈছিলোঁ তেতিয়াৰ পৰা কৰিছোঁ। তো সেইকাৰণে কোনে প্লিজ মোক বেয়া নাপাব, কাৰণ সদায় জিকিব শিকক, কাৰণ আৰু মই আৰু গিভৱে ভিডিঅ' আনি থাকিম যেতিয়া 10K হ'ব, তেতিয়া আপোনালোকে ৰিচেণ্ট ভিডিঅ'ত কৈছে 3টা বস্তু গিভৱে কৰিম। তো সেইখিনি এতিয়া বেছি কথা নকওঁ, গিভৱে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে স্ক্ৰীণত ধুনীয়াকৈ আহি থাকিব মই কি কি কৰি থাকোঁ মোবাইলত, আৰু ধুনীয়াকৈ দেখাই পাব ধুনীয়াকৈ। তো চাওক, তো ফ্ৰেণ্ডছ, এতিয়া গিভৱে ৰিজাল্টটো আগবাৰোঁ, স্ক্ৰীণত ধুনীয়াকৈ আহি থাকিব, চেনেলত যাম। এতিয়া চেনেলত আহিলোঁ, আপোনালোকে দেখিছে তো গিভৱে সেইটো ভিডিঅ'টো লিংকটো কপি কৰিম, এইটো শ্বেয়াৰ তাত কপি লিংক কৰিলোঁ। তো এতিয়া গুগলত যাওক, গুগলত যাই ধুনীয়াকৈ কৈ দিছোঁ, চাই দিয়ক পুৰা স্ক্ৰীণত আহি আছে।
ইয়াতে আহিছে দেখিছো আপোনালোকে চাব পাৰে গিভৱে উইনাৰ জেনেৰেটৰ ইউটিউব আপোনাৰ স্ক্ৰীণত দেখি আছে তো ইয়াতে ক্লিক কৰোঁ ক্লিয়াৰছত এইটো ৱেবছাইট আহি গ'ল স্ক্ৰল ডাউন ইয়াতে দেখিছে এণ্টাৰ ইউটিউব ভিডিঅ' ইউ আৰ এল আপোনালোকে চাই আছে স্ক্ৰীণত আহি আছে ধুনীয়াকৈ তাত ইউটিউব ভিডিঅ' ইউ আৰ এল আহিছে তাতে গৈ এটা পেষ্ট কৰি দিম লিংকটো এটা ভিডিঅ'ৰ লিংকটো পেষ্ট কৰিলোঁ তাৰপিছত ফিল্টাৰ ডুপ্লিকেট ইউজাৰ মানে কোনোবা কি কৰিছে দুটা তিনিটা কমেণ্ট মাৰিছে তো সেইটো ধৰা নাযাব ক্লিক কৰোঁ তাত ইনক্লুড ইটোৰ ক্লিক কৰোঁ কোনোবা যে ৰিপ্লাই কৰিছিল কমেণ্টত তো সেইখিনি গোটেইখিনি টিক কৰি দিওঁ এতিয়া গেট ইউটিউব কমেণ্টছ আপোনালোকে দেখি আছে গেট ইউটিউব কমেণ্টছত ক্লিক কৰিম ক্লিক কৰাৰ পিছত কমেণ্ট তো এইটো দেখিব পাৰে এমাউণ্ট অফ ইউনিক কমেণ্টছ 127 মানে 127টা কমেণ্ট মানে ছিলেক্ট হৈছে তো এতিয়া তলত দেখিব পাৰে ষ্টাৰ্ট আহিছে ধুনীয়াকৈ ৰেণ্ডম উইনাৰত তো ষ্টাৰ্টত ক্লিক কৰোঁ চব ৰেডি না আৰু কোনোৱে যাতে বেয়া নাপায় মই কৈ দিছোঁ আগতে ষ্টাৰ্ট ৰাজদীপ নাথ পালে ভাল আছিল দাদা কিনিবলৈ তোৰ টকা পইচা নাই মোৰ তাত মই শ্বেয়াৰ কৰিছোঁ সকলোতে দাদা একদম বহুত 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 থেংক ইউ আপোনালোকক দেখিলে তোৰ ৰাজদীপ নাথ তোৰ উইনাৰ ছিলে গগ আমাৰ স্ক্ৰীণত আহি আছে ৰাজদীপ নাথ গমে গ'লে আপোনালোকে তোৰ ৰাজদীপ নাথ তুমি যদি মানে চাই আছা এই যিটো মই তোমাৰ নামটো যে আহিল এইটো এটা স্ক্ৰীণশ্বট আৰু যিটো তুমি কমেণ্ট দিছিলা এইটো মোৰ কমেণ্টবোৰ তাতে যায় সেইটো এটা স্ক্ৰীণশ্বট লৈ মোক ইনষ্টাগ্ৰামত দি ইয়াতে আহি আছে স্ক্ৰীণত তো তাতে যায় এই দুটা বস্তু মোক দিয়া আৰু তোমাৰ এড্ৰেছটো দিয়া সম্পূৰ্ণ আৰু তো ফ্ৰেণ্ডছ আপোনালোকে দেখিলে আৰু সৌৰভ ভাই এইটো ভিডিঅ'টো মোক হেল্প কৰি দিলে আৰু তো যি কিন্তু আপোনালোকক দেখিলে এজন উইনাৰ ছিলে গুগল আৰু কোনে যাতে মোক বেয়া নাপাবে আৰু ফ্ৰেণ্ডছ মোৰ চবতকৈ এটা বস্তু ভাল লাগিছে যিজনে মানে উইনাৰ হৈছে তেওঁ অন্য বেলেগ এটা কমেণ্ট মাৰিছে একদম অন্তৰ চুই গৈছে কি কি হৈছিল কমেণ্টটো দুখীয়া ঘৰ হৈছিলে দুখীয়া ঘৰ ল'ৰা বোলে পইচা পইচা নাই কিনিব তো ভাইটি তোমালৈ মানে বহুত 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 শুভেচ্ছা থাকিল এনেদৰে আগবাঢ়ি যাওঁ আৰু কোনো যাতে বেয়া নাপায় কাৰণ সদায় জিকিব শিকক হাৰিব নহয় কিও বহুত বোলে কিবত কিমান হৈ গৈছে পঞ্চাছটামান হ'ল মই 92 এতিয়ালৈকে মানে টেকনিকেল গুৰুজী আৰু যিমানৰ আছে এটাও এৰা নাই চবতে গিভৱে পাৰ্টিচিপেট কৰিছোঁ কিন্তু আজিলৈ ফুটা কৰি এটা পোৱা নাই তো এতিয়া যি নহওক আজি বিৰতো এইখিনিতে সামৰোঁ আৰু তো এইখিনি আছিল কোনোৱে যাতে মোক বেয়া মানে বেয়া পাই নাথাকে তো যি কি নহওক পৰখ তো চবকে বাই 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 বাই